হীরেণ ভট্টাচার্য দেৱলৈ শ্ৰদ্ধাঞ্জলি জনাই তেওঁৰ এটি কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম কপিলী কলম। নৈৰো আছে নিজৰ জীৱন, ধান মৰাপাত থাকক পানীৰ তলত, মেটেকাই ভাঙক দলং। আমাৰ গাত নৈৰ ঘোলা পানীৰ গোন্ধ, উচ পিচ বুৱতি সোঁত। জীৱন বিষয়ক এটা গল্পৰ আঁত ধৰি মই গৈ আছিলোঁ, হঠাতে মেল ছিঙি গুচি গ'ল মোৰ নৈ দুখন কপিলী কলম। য'ৰে মানুহ ত'তেই থাকিল, ঘৰৰ চালে বেৰে নৈৰ চকু, পানীয়ে বেৰি ধৰিলে গাঁৱৰ ভূঁই, থান বান মানুহ যেন তেজৰ পদুম, বোকাত পানীত ফুলি ফুলি উঠে। ধন্যবাদ।